Hello everyone, welcome to Maths Plus. আজি আমি ডিসকাস কৰিম ৰিসেন্টলি হৈ যোৱা এছিয়ান গেমছৰ কেইটামান মোস্ট ইম্পৰ্টেন্ট MCQ যেনেকি আপোনালোকৰ আহিবলগীয়া ADRE 2.2 আসাম পুলিচ অথবা DHS-ৰ এক্সামে হওক বা PNRD-ৰ এক্সাম হওক বা যিকোনো এক্সাম হওক কিয় সকলো কাৰণে অতি ইম্পৰ্টেন্ট হ'ব। আৰম্ভ কৰিছো ভিডিঅ'টি। তো ফাৰ্স্ট কুৱেশ্যনটি আমাক দিয়া আছে, how many gold medals were won by India in the 19th Asian Game? অৰ্থাৎ 19তম এছিয়ান গেমছত ভাৰতে কিমানটা স্বৰ্ণ পদক লাভ কৰিছিল? কাৰেক্ট এনসাৰটো কি হ'ব? শুদ্ধ এনসাৰটো হ'ব 19 নম্বৰ এছিয়ান গেমছত মানে 19তম এছিয়ান গেমছত ভাৰতে 28টা সোণৰ পদক লাভ কৰিছিল। টোটেল ইণ্ডিয়া লাভ কৰিছিল 107টা মেডেল আৰু এইবাৰ যি এছিয়ান গেমছ হৈছিল সেইটো হ'ল আমাৰ 19 নম্বৰ এছিয়ান গেমছ যি নেকি অনুষ্ঠিত হৈছিল চাইনাৰ হাংজু নামৰ চহৰত 23 ছেপ্টেম্বৰৰ পৰা 8 অক্টোবৰৰ ভিতৰত। আৰু ইণ্ডিয়াই টোটেল 107টা মেডেল অৰ্জন কৰিবলৈ সক্ষম হৈছিল, য'ত আছিল 28টা গোল্ড মেডেল, 38টা সিলভাৰ মেডেল এণ্ড 41 ব্ৰঞ্জ মেডেল। নেক্সট কুৱেশ্যন আহিছো কি দিছে আমাক, এখন চাৰ্ট দি দিছো, ইয়াত কোনে কেইটা পদক লাভ কৰিছিল সেইটো ইয়াত আপোনালোকে চাই ল'ব। চাইনাই মোষ্ট নাম্বাৰ অফ এৱাৰ্ড লাভ কৰিছিল। চাইনাই টোটেল 383 এৱাৰ্ড পাইছে বা মেডেল পাইছে। গোল্ড পাইছে চাইনাই 201, বহুত বেছি পাইছে, আমাৰ ইণ্ডিয়াতকৈ ডাবলে পাইছে। গোল্ড ক'ব গ'লে ইণ্ডিয়াৰ টোটেল মেডেলতকৈ ডাবল গোল্ড পাইছে চাইনাই। নেক্সট পজিশ্যন আছে জাপানে টোটেল 188 মেডেল পাইছে। নেক্সট পজিশ্যন আছে সাউথ কোৰিয়া 190 মেডেল পাইছে আৰু ইণ্ডিয়া আছে 4th পজিশ্যনত। এক্সামত আহিব পাৰে। এছিয়ান গেমছৰ পদক তালিকাত ইণ্ডিয়া কেই নম্বৰত আছে? ইণ্ডিয়া আছে 4 নম্বৰত, 107 মেডেল, 28 গোল্ড, 38 সিলভাৰ এণ্ড 41 ব্ৰঞ্জ মেডেল। ঠিক আছে, নেক্সট আৰু কেইটামান চাৰ্ট দি দিছো মই ইয়াত আপোনালোকে চাব পাৰে ইণ্ডিয়াই কোনখন খেলত বা কোনকেইটা খেলত কিমানটা মেডেল লাভ কৰিছে সেইটো ইয়াত দি দিছো। তো ইণ্ডিয়াই শ্বুটিঙত লাভ কৰিছে টোটেল 22টা মেডেল, 7টা গোল্ড, 9টা সিলভাৰ আৰু 6টা ব্ৰঞ্জ। ঠিক একেদৰে এথলেটিক্সত লাভ কৰিছে 29 মেডেল, আৰ্চাৰীত লাভ কৰিছে 9 মেডেল, স্কোৱাছত লাভ কৰিছে 5টা মেডেল, ক্ৰিকেটত 2টা মেডেল আৰু 2টা গোল্ড মেডেল, মেন্স ক্ৰিকেট আৰু উমেন্স ক্ৰিকেটে 2টা গোল্ড মেডেল লাভ কৰিছে, কাবাডীত 2টা মেডেল, 2টা গোল্ড মেডেল, বেডমিণ্টনত 3টা মেডেল, টেনিছত 2টা মেডেল, ইকুৱেষ্ট্ৰিয়ানত 2টা মেডেল, হকীত 2টা মেডেল, হকীত ইণ্ডিয়াই গোল্ড মেডেল লাভ কৰিছে এইবাৰ, ৰয়িঙত 5টা। ঠিক একেদৰে বাকীখিনি চাই ল'ব। সকলোতকৈ ভাল প্ৰদৰ্শন ইণ্ডিয়াই কৰিছে মেডেলৰ ক্ষেত্ৰত এথলেটিক্সত, য'ত নেকি ইণ্ডিয়াই টোটেল মেডেল পাইছে 29টা আৰু মোষ্ট নাম্বাৰ অফ গোল্ড মেডেল পাইছে ইণ্ডিয়াই শ্বুটিঙত 7টা গোল্ড মেডেল পাইছে। নেক্সট ছেকেণ্ড কুৱেশ্যনটা আহিছো কি দিয়া আছে আমাক, লাভলীনা বৰগোহাঁই has won silver medal at the ongoing Asian Games 2023. She is related to which sport? কুৱেশ্যনটিত কৈছে যে চলি থকা এছিয়ান গেমছ 2023ত লাভলীনাই কি লাভ কৰিছে? ৰূপৰ পদক লাভ কৰিছে। লাভলীনা কি খেলৰ সৈতে সম্পৰ্কিত বা কি খেলৰ লাভলীনাই খেলে সেইটো আমাক সুধিছে। তো অপশ্যনত দি আছে কাৰাটে, ৱেইট লিফটিং, ৰেচলিং, বক্সিং। ইয়াৰ কাৰেক্ট এনসাৰটো সকলোৱে জানো আমি, শুদ্ধ এনসাৰটো হ'ব বক্সিং। নেক্সট কুৱেশ্যনটিত আহিছো কি কৈছে, India's women cricket team has won a gold medal in the Asian Games 2023 by defeating which country in the final? ভাৰতৰ মহিলা ক্ৰিকেট দলে 2023 চনৰ এছিয়ান গেমছত কোনখন দেশক ফাইনেলত পৰাস্ত কৰি স্বৰ্ণ পদক লাভ কৰিছে? আমাক সেইটো কুৱেশ্যন সুধিছে। কি হ'ব আমাৰ এনসাৰটো? অপশ্যনত দি আছে পাকিস্তান, বাংলাদেশ, অষ্ট্ৰেলিয়া, শ্ৰীলংকা। অলপ আগতে মই কৈছো যে ক্ৰিকেটত মেন্স ওমেন আৰু উমেন্স ক্ৰিকেটে দুটাই মেন্স আৰু ক্ৰিকেট আৰু উমেন্স ক্ৰিকেট দুটা টিমে কি কৰিছে? গোল্ড মেডেল লাভ কৰিছে। এতিয়া এইটো কুৱেশ্যনত সুধিছে কি আমাক, মহিলা ক্ৰিকেট দলে এছিয়ান গেমছত সোণৰ পদক লাভ কৰিছে, কিন্তু কাক হৰুৱাই কেনে সেই সোণৰ পদকটো লাভ কৰিছে সেইটো সুধিছে। কাৰেক্ট এনসাৰটো হ'ব আমাৰ শ্ৰীলংকা। ইণ্ডিয়া আৰু শ্ৰীলংকাৰ মাজত ফাইনেল খেল অনুষ্ঠিত হৈছিল, য'ত ইণ্ডিয়াই শ্ৰীলংকাক 19 ৰানৰ ব্যৱধানত পৰাস্ত কৰি কেনে গোল্ড মেডেল লাভ কৰিছে। শ্ৰীলংকাই সিলভাৰ মেডেল পাইছে, তেতিয়াহ'লে ব্ৰঞ্জ মেডেল কোনে পাইছে? আহিব পাৰে ব্ৰঞ্জ মেডেল পাইছে বাংলাদেশে। নেক্সট কুৱেশ্যন আহিছো কি দিছে নেক্সট কুৱেশ্যনটিত, Aishwarya Pratap Singh Tomar has won bronze medal in the ongoing Asian Games 2023. She is related to which of the following sports? কৈছে যে চলি থকা এছিয়ান গেমছত ব্ৰঞ্জৰ পদক লাভ কৰিছে ঐশ্বৰী প্ৰতাপ সিং টোমাৰে।
তেওঁ কোনটো খেলৰ সৈতে জড়িত সেইটো আমাক সুধিছে অপচনত দিছে হকি টেনিছ বেডমিণ্টন হেণ্ড শ্বুটিং ইয়াৰ কাৰেক্ট এনসাৰটো কি হ'ব আমাৰ এইটো আপোনালোকে চাব পাৰে এইটো হ'ল আমাৰ ঐশ্বৰী প্ৰতাপ সিং তোমাৰ তেওঁ লাভ কৰিছে শ্বুটিঙত ব্ৰঞ্জ মেডেল নেক্সট ইয়াৰ পিছৰ কুৱেশ্যনত আহিছো কি কৈছে নেহা ঠাকুৰ হেজ won the silver medal in Asian Games 2023 নেহা ঠাকুৰে 2023 চনৰ এছিয়ান গেমছত ৰূপৰ পদক লাভ কৰিছে নেহা ঠাকুৰ কি খেলৰ সৈতে জড়িত আমাক সেইটো দিছে অপচনত কৈছে হকি টেনিছ চেলিং শ্বুটিং কি হ'ব ইয়াৰ কাৰেক্ট এনসাৰটো ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব চেলিং চেলিং খেল হ'ল এইটো খেল এনেকুৱা খেল এইটোক চেলিং খেল বুলি কোৱা হয় এইটো হ'ল আমাৰ নেহা ঠাকুৰ ঠিক আছে নেক্সট কুৱেশ্যনটো দেখিছো কি দিয়া আছে India's Rosivina Devi Naurem has clinched the silver medal in the women's 60 kg category. She is related to which sport? কৈছে যে মহিলাৰ 60 কেজি শাখাত ভাৰতৰ ৰচিবিনা দেৱী নাওৰেমে ৰূপৰ পদক অৰ্জন কৰিছে তেওঁ কোনটো খেলৰ লগত জড়িত আমাক সেইটো সুধিছে অপচনত দিছে কাৰাতে ৱেইট লিফটিং ৰেসলিং আৰু উইশু ইয়াৰ কাৰেক্ট এনসাৰটো কি হ'ব ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব আমাৰ উইশু উইশু হ'ল এইটো খেলক উইশু বুলি কোৱা হয় এইজনী হ'ল আমাৰ silver medalist ৰচিনা দেৱী ঠিক আছে নেক্সট কুৱেশ্যনটো দেখিছো কি কৈছে ইয়াত আমাক India has won a gold medal in men's squash team event after beating which country at the Asian Games 2023 ইয়াত সুধিছে যে 2023 চনৰ এছিয়ান গেমছত কোনখন দেশক ইণ্ডিয়াই পৰাস্ত কৰি বা ভাৰতে পৰাস্ত কৰি পুৰুষৰ স্কোৱাছ দলীয় ইভেন্টত স্বৰ্ণ পদক লাভ কৰিছে মানে ইণ্ডিয়াই স্কোৱাছ খেলত কোনখন দেশক পৰাস্ত কৰি গোল্ড মেডেল লাভ কৰিছে আমাক সেইটো সুধিছে অপচনত দিছে চাইনা নেপাল ভূটান আৰু পাকিস্তান ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব আমাৰ পাকিস্তান টিম ইণ্ডিয়াই পাকিস্তানক পৰাস্ত কৰি স্কোৱাছ খেলত গোল্ড মেডেল লাভ কৰিছে India has won a gold medal in men's squash team event after beating Pakistan 2-1 in the Asian Games অৰ্থাৎ ফাইনেলত 2-1 ব্যৱধানত পাকিস্তানক পৰাস্ত কৰি ইণ্ডিয়াই স্বৰ্ণ পদক লাভ কৰিছে নেক্সট কুৱেশ্যন আহিছে কি কৈছে India's Murali Srishankar has won the silver medal in the men's long jump event at Hangzhou Asian Games with a best jump of how many meter মানে কুৱেশ্যনটো কি হৈছে হাংজু এছিয়ান গেমছৰ পুৰুষৰ লং জাম্প ইভেন্টত ভাৰতৰ মুৰলী শ্ৰীশংকৰে কিমান মিটাৰ শ্ৰেষ্ঠ জাম্প কৰি ৰূপৰ পদক লাভ কৰিছিল তো লং জাম্প ইভেন্টত আমি নিশ্চয়কৈ জানো যে জাম্প মাৰিব লাগে তো কিমান মিটাৰ দৈৰ্ঘ্যৰ জাম্প মাৰি ফেলে তেওঁ ৰূপৰ পদক লাভ কৰিছিল আমাক সেইটো কুৱেশ্যন সুধিছে কেতিয়াবা এনেকুৱা কুৱেশ্যনসমূহ আহে কিমান মিটাৰ জাম্প মাৰে বা কিমান দূৰলৈ আমাৰ যি নীৰজ চোপ্ৰা আছে তো নীৰজ চোপ্ৰা গেমটোৰ লগত ৰিলেটেড কুৱেশ্যন এটা হৈছে তাত মই বুজাই দিম তেনেকুৱা ডিষ্টেন্সসমূহ ৰিলেটেড স্পৰ্টছৰ ৰিলেটেড ডিষ্টেন্সসমূহৰ কুৱেশ্যন আহে ইয়াৰ আনসাৰটো কি হ'ব অপচনত দি আছে 5.22 মিটাৰ্ছ 8.22 মিটাৰ্ছ 7.19 মিটাৰ্ছ এণ্ড 8.19 মিটাৰ্ছ কাৰেক্ট আনসাৰটো হ'ব আমাৰ 8.19 মিটাৰ্ছ এইজন হ'ল আমাৰ চিলভাৰ মেডেলিষ্ট মুৰলী শ্ৰীশংকৰ নেক্সট কুৱেশ্যনটি দেখিছোঁ কি দিয়া আছে আমাক India's Anurani has won gold medal in the Asian Games 2023 in Hangzhou. She is related to which sport? কৈছে কি হাংজুত অনুষ্ঠিত হোৱা এছিয়ান গেমছ 2023 ভাৰতৰ অনুৰাণীয়ে কি কৰিছে অনুৰাণীয়ে স্বৰ্ণ পদক লাভ কৰিছে তাই কোনটো খেলৰ লগত জড়িত সেইটো দিছে অপচনত দিছে টেনিছ শ্বুটপুট জেভলিন থ্ৰ এণ্ড উইশু ইয়াৰ কাৰেক্ট এনসাৰটো কি হ'ব কাৰেক্ট এনসাৰটো হ'ব জেভলিন থ্ৰত ইণ্ডিয়াই ওমেনতো গোল্ড মেডেল লাভ কৰিছে ঠিক একেদৰে মেন্সতো জেভলিন থ্ৰত ইণ্ডিয়াই গোল্ড মেডেল লাভ কৰিছে এইজনী হ'ল অনুপ্ৰিয়া নেক্সট কুৱেশ্যনটি দেখিছোঁ কি কৈছে জেভলিন থ্ৰয়াৰ নীৰজ চোপ্ৰা হেজ won the gold medal at the Asian Games 2023 with a throw ডেছ এইটো মিটাৰ হ'ব লাগে ঠিক আছে এইটো কুৱেশ্যনত কি সুধিছে আমাক জেভলিন থ্ৰয়াৰ নীৰজ চোপ্ৰাই গোল্ড মেডেল লাভ কৰিছে এছিয়ান গেমছ 2023 তেওঁ কিমান মিটাৰ দূৰলৈ জেভলিনডাল থ্ৰ কৰিছে গোল্ড মেডেল লাভ কৰিবলৈ অপচনত দিয়া আছে 87.68 মিটাৰ 88.77 মিটাৰ 86.88 মিটাৰ and 88.88 মিটাৰ ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব আমাৰ 88.88 মিটাৰ
মনত ৰাখিবলৈ একেবাৰে সহজ গোটেইকেইটা 8 আৰু এইটো মনত ৰাখিব লগতে আৰু এটা বস্তু মনত ৰাখিব যে এইজন হ'ল নীৰজ চোপ্ৰা লগত আৰু এজন কাষত ব্যক্তি আছে এওঁৰ নাম হ'ল কিশোৰ কুমাৰ জিনা আৰু নীৰজ চোপ্ৰাই গোল্ড মেডেল লাভ কৰিছে ঠিক একেদৰে কিশোৰ কুমাৰ জিনাই কি লাভ কৰিছে সিলভাৰ মেডেল লাভ কৰিছে তাৰমানে জেভলিন থ্ৰ মেন্সত ফাৰ্ষ্ট পজিশন এণ্ড সেকেন্ড পজিশনত দুটাতে কি আছে ইণ্ডিয়া আছে আৰু ওমেন্সত ঠিক একেদৰে জেভলিন থ্ৰত কি কৰিছে কি আছিল নামটো তাইৰ অনুৰাণী তেওঁ কি কৰিছে গোল্ড মেডেল লাভ কৰিছে ঠিক আছে নেক্সট কুৱেশ্যনটা হৈছে কি দি আছে আমাক ইণ্ডিয়ান মেন্স হকি টিম has won the gold medal by defeating which country in the Asian Games 2023 কুৱেশ্যনটি সুধিছে যে ইণ্ডিয়ান মেন্স হকি টিমে কোনখন দেশক পৰাস্ত কৰি ভাৰতৰ পুৰুষ হকিত কি কৰিছে পদক লাভ কৰিছে স্বৰ্ণ পদক অপচনত দি আছে সাউথ কোৰিয়া নৰ্থ কোৰিয়া জাপান এণ্ড পাকিস্তান ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব আমাৰ জাপান ইণ্ডিয়ান হকি টিমে জাপানক পৰাস্ত কৰি ফাইনেলত কি কৰিছে স্বৰ্ণ পদক লাভ কৰিছে এইটো একেবাৰে ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখিব ইয়াৰ আগতে ইণ্ডিয়ান হকি টিমে 1966 1988 এণ্ড 2014 ত গোল্ড মেডেল লাভ কৰিছিল এইটো হ'ল ইণ্ডিয়ান হকি টিমৰ 4th এছিয়ান গেমছত গোল্ড মেডেল নেক্সট ইয়াৰ পিছত আৰু এটা কুৱেশ্যন মই আপোনালোকৰ কাৰণে দি থৈছো ইণ্ডিয়ান মেন্স ক্ৰিকেট টিমে গোল্ড মেডেল লাভ কৰিছে কোনখন দেশক পৰাস্ত কৰি ইণ্ডিয়ান মেন্স ক্ৰিকেট টিমে গোল্ড মেডেল লাভ কৰিছে সেইটো আহিব পাৰে আপোনালোকৰ এক্সামত আকৌ কৈছো কুৱেশ্যনটো ইণ্ডিয়ান মেন্স ক্ৰিকেট টিমে এছিয়ান গেমছ 2023 গোল্ড মেডেল লাভ কৰিছে কোনখন দেশক পৰাস্ত কৰি গোল্ড মেডেল লাভ কৰিছে লগতে কেপ্টেইনজনৰ নাম কৈ দিছো ইণ্ডিয়ান মেন্স ক্ৰিকেট টিমৰ কেপ্টেইন আছিল ঋতুৰাজ গায়কোৱাড এইটো মনত ৰাখিব কেপ্টেইনজনৰ নাম লগতে কোনখন দেশক পৰাস্ত কৰিছিল সেইটো মনত ৰাখিব ঠিক আছে নেক্সট কুৱেশ্যন আহিছে কি দি আছে ইণ্ডিয়ান ওমেন্স কাবাডী টিম clinches gold in at Asian Games 2023 after defeating which kabaddi team কোনটো কাবাডী দলক পৰাস্ত কৰি 2023 চনৰ এছিয়ান গেমছত ভাৰতে স্বৰ্ণ পদক লাভ কৰিছিল মহিলা কাবাডী দল অপচনত দি আছে সাউথ কোৰিয়া চাইনিজ জাপান এণ্ড পাকিস্তান ইয়াৰ কাৰেক্ট এনসাৰটো হ'ব ভাৰতীয় মহিলা কাবাডী দলে চাইনিজ কাবাডী দলক পৰাস্ত কৰি কাবাডী খেলত কি কৰিছে গোল্ড মেডেল লাভ কৰিছে ঠিক আছে তো এইখিনি আছিল এছিয়ান গেমছৰ মোস্ট ইম্পৰ্টেন্ট যিবিলাক কুৱেশ্যন আহিব পাৰে এছিয়ান গেমছৰ ৰিলেটেড এবাৰ হৈ যোৱা এছিয়ান গেমছ হ'ল আমাৰ 19th এডিশ্যন এছিয়ান গেমছ মেইন মনত ৰাখিবলগীয়া পইণ্ট কেইটা মই আকৌ কৈ দিছো ইণ্ডিয়ান জেভলিন থ্ৰত ইণ্ডিয়াই মেন আৰু ওমেন দুটাতে গোল্ড মেডেল পাইছে কাবাডীত গোল্ড মেডেল পাইছে ক্ৰিকেট মেন্স ওমেন দুটাতে গোল্ড মেডেল পাইছে ঠিক একেদৰে স্কোৱাছত পাইছে আকৌ এইমাত্ৰ আমি কি কৰিলো হকিটো কি পাইছে ইণ্ডিয়ান মেন্স টিমে গোল্ড মেডেল পাইছে হকিৰ এইটো কেই নম্বৰ গোল্ড মেডেল এছিয়ান গেমছত ইণ্ডিয়া টিমৰ 4th গোল্ড মেডেল ইয়াৰ আগতে কেইবাৰ পাইছে 3বাৰ পাইছে এইখিনি ইম্পৰ্টেন্ট কুৱেশ্যন লগতে ক্ৰিকেটৰ কাৰণে ইম্পৰ্টেন্ট আহিব পাৰে আপোনালোক কোনখন দেশক পৰাস্ত কৰি গোল্ড মেডেল লাভ কৰিছে বা ক্ৰিকেট টিমৰ কেপ্টেইন কোন আছিল এইখিনি মই অলৰেডি কৈ দিলো ঠিক আছে তো ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব চেনেলটি সাবস্ক্ৰাইব কৰি থব আজিলৈ মানে থেংক ইউ